ধুনিয়াকৈ দুপৰীয়া মানে ভাত পানী বনাই থৈছোঁ আহিব বুলি, তো নাহিলে। কোন আহিছে দানি? একো নালাগে, বাপেকক পালে মানে আৰু একো নালাগে, এনেকুৱা হৈ গৈছে মোৰ বেটা আজিকালি। আৰু এইফালে চাওক আমাহঁত আহি গ'ল। এয়া যেতিয়া আহিছে লগে লগে মই শ্বুট কৰিছোঁ আৰু ইমান লং জাৰ্ণি কৰিছে, একদম মুখৰ অৱস্থা দেখি আপোনালোকে গম পাইছে, 12-13 ঘণ্টা এনেকৈ গাড়ীত বহি থকাটো একদম ধেমালি নহয়। আৰু দানিছে এইফালে শুই আছিলে, টোপনিৰ পৰা উঠাই দিলোঁ। এইফালে জেনীয়ে কিবা কিবি আনিছে দানিছৰ কাৰণে, পূজাৰ বতৰ যিহেতু, পূজা মানে সেইদিনাখন নৱমী আছিলে আৰু, তো এয়া কিবা কিবি আনিছে দানিছক মই দেখাই আছিলোঁ। এইয়া চোৱা, দানিছেতো একো বুজি নাপায় মানে, এইবিলাক এতিয়া খেলাৰ প্ৰতি ইমান হেৰি হোৱা নাই, লাহে লাহে গম পাব আৰু। আৰু আহোঁতে এয়া লগত কিবা কিবি আনিছে, এফালে দেখিছে এয়া আমি খুৰমা বুলি কওঁ, আপোনালোকে এইটো বস্তু কি বুলি কয় জনাবচোন। আৰু নেমকি আছিলে, তাৰপিছত আছিলে আপোনাৰ কিবা এটা বস্তু আৰু এনেকৈ মানে সন্দেশ টাইপৰ আৰু। আৰু এইফালে অকণ ডাঙৰ চাইজৰ নেমকি, চব মিঠা বস্তু জানেনে, এইবিলাক মিঠা বস্তু একদম খাই ভাল নাপাওঁ, একদম ওপৰ চেনি লাগি থাকে যে। আৰু এই বস্তুটো যে দেখিছে, দেখাত ইমান ধুনীয়া লাগিছে, এনেকুৱা চেনি আছিলে একদম সুদা মানে চেনিৰে বনাইছে, সেইটো কাৰণে একদম মই ক'লো আমাৰ এইবিলাক কি আনিছা। এটাই ভাল লাগিলে এয়া কুঁহিয়াৰ। আৰু এয়া যে দেখিছে, এয়া হ'ল মহৰ মাংস। মানকাছাৰৰ ফালে মানে মহৰ মাংস বহুত বেছি পোৱা যায়, তো তাৰ পৰা এনেকৈ লৈ আহিছে, ধুনীয়াকৈ ফ্ৰাই কৰি লৈ আহিছে। আৰু এয়া ৰাতিপুৱা মৰ্ণিঙত উঠি এনেকুৱা গা বেয়া লাগি আছিলে, মূৰ চুৰ বিষাই আছিলে, ডিঙি চিঙি চব বিষাই আছিলে। তাৰপিছত মই জেনেক ক'লোঁ মোৰ বিপিটো চেক কৰি দিয়াচোন, ইমান গা বেয়া লাগিছে। আৰু সঁচাকৈ প্ৰেগনেঞ্চিৰ পিছৰ পৰা মোৰ মানে হাই বিপি হৈ গ'ল, আগতে একদম ল' আছিলে, এতিয়া একদম হাই, সদায় হাই হৈ থাকে। আৰু ফালে চাওকচোন একদম ধুনীয়া আমাৰ চোতালত, ৰাতিপুৱা মতে ইমান ধুনীয়া ৰ'দ পোৱা নহয়, অকণমান সময় পিতাক লৈ এনেকৈ থিয় হৈ আছিলোঁ, মানে ৰাতিপুৱা ৰ'দডোখৰ লগাব লাগে বুলি কয়, ভিটামিন ডি পোৱা যায়। আৰু ইফালে নাস্তা কৰি মেলি চাওঁ, ভণ্টিয়ে ধুনীয়াকৈ ৰুম চুম চাফা কৰি আছে। এয়া তাই কাম কৰাৰ আগতে ধুনীয়া একদম গান চান বজাই লয়। আৰু আগতে বাৰু ময়ো কৰিছিলোঁ, একদম কাম কৰাৰ আগতে ধুনীয়া প্লে লিষ্টত যায় গান চান, নিজৰ ফেভৰেট গান বজায়, তাৰপিছত কাম কৰিলে ইমান মানে বেয়া নালাগে আৰু, মনটো মানে ইমান হেৰি নালাগে, মানে গান শুনি শুনি কাম কৰিলে ইমান হেৰি পোৱা নাযায় আৰু। আৰু ইফালে ধুনীয়াকৈ ফ্ৰিজ টি চব চাফা কৰিছে। আৰু তাই কৈছিলে মই হোষ্টেলৰ পৰা যেতিয়া আহোঁ মোক দি এইবিলাক কাম কৰায়, ফ্ৰিজ চাফা কৰা, ড্ৰয়িং ৰুম চাফা কৰা, এইকেইটা কাম কৰায়। আৰু এইফালে আমাৰ ফিচাৰীত মানে মাছ এৰিব যে, তো এয়া বেপাৰী আহিছিলে, তাৰপিছত মই হ'লোঁ মাছ, চবৰে মানে মাছ এটা থাকে নহয়, মাছ খোৱাতকৈ দেখা মানে দেখি বহুত ভাল লাগে, মই ভাবিলোঁ চাবলৈ যাওঁ। আৰু এইফালে মাছ এৰিছে, ইয়াতে গ্ৰাছ কাৰ্প আছিলে, তাৰপিছত হেৰি আছিলে ৰৌ। আৰু এয়া আমাৰ ফিচাৰীখনতো বহুতেই দেখিছে, পাছফালে আছে আমাৰ ফিচাৰী। তাৰপিছত আমাৰ দুপৰীয়া কি বনাব তাকে মোক কৈ আছিলে, মই কৈছোঁ কালিলৈ গুচি যাম আৰু, আজি আমাৰ সৰু মানে ভেজিটেবল গাৰ্ডেনখনৰ কিবা এটা শাক বনাই দিয়া, ইয়াতে লাই মূলা আছে, আমাৰ লাই শাক উঠাই আছে এনেকৈ। আৰু এনেকৈ মানে অকণমান ঠাই যদি থাকে আপোনালোকৰ ঘৰৰ আগফালে, এনেকৈ ধনিয়া বা পুদিনা এইবিলাক লগাই থ'লে বহুত ভাল লাগে, নিজৰ মানে নিজে মানে ৰুই খোৱা বস্তুৰ সোৱাদেই বেলেগ থাকে। আৰু এফালে আমাৰ উঠালে, আৰু এটা সৰু আমাৰ এয়া কি বুলি কয় কৰ্দৈ টেঙা এটা গছ আছে, এইবাৰ ফাৰ্ষ্ট লাগিছে, মই দেখাই দিলোঁ। আগতে ইমান মানে মন গৈছিলে যেতিয়া সৰু আছিলোঁ কৰ্দৈ টেঙা খাবলৈ, আব্বা বজাৰৰ পৰা চব বাৰতে কিনি কিনি আনে, কিন্তু যেতিয়া নিজৰ গছ হয় মানে পকি পকি সৰিলেও কোনেও নাখায়, এয়া অৱস্থা হৈ গৈছে এতিয়া আৰু। তাৰপিছত গা পা ধুই আহি এয়া দুপৰীয়া নাস্তা কৰি লৈছোঁ, এফালে কচুৰ বৰ আছে, এফালে শাক, এটা শুকান জলকীয়া ভাজি লৈছোঁ, একদম জ্বলা নাই। আৰু এফালে কোমোৰাৰ লগত বনাইছে মাংস, কোমোৰাটো আমাৰ ঘৰৰে আছিলে, একদম জালি কোমোৰা। তো এয়া আছিলে দুপৰীয়াৰ লাঞ্চ। হেই গাইজ, দুপৰীয়া ভাত পানী খাই আমি টোপনি মাৰিছোঁ ন দানিছ, আৰু দানিছে সাৰ পালে, লগতে মূৰো উঠিব লগা হ'ল, এনেকুৱা মূৰ বিষাই আছিলে, ভাবিছিলোঁ ভালকৈ অকণ টোপনি মাৰোঁ কমিব, বেটা উঠি গ'ল। আৰু এতিয়া ৰুমৰ ভিতৰত নাথাকে, লৈ ফুৰিব লাগে বাহিৰত, অথনি ভণ্টি লৈ আছিলে, এতিয়া মই ল'লোঁ আৰু। আৰু গাইজ, আপোনালোকে মোৰ মুখৰ গ্ল' দেখিছেনে, এয়া বহুত দিন পিছত আইলাইনাৰ লগালোঁ, একচুৱেলি মানে দানিছৰ আব্বা আহি আছে, দানিছৰ আব্বা আহি আছে কোম্পানী, আপোনালোকৰ দাদা আহি আছে, একচুৱেলি ৰাতিপুৱাতে কল কৰিছিলে আহিম বুলি কৈছিলে। তাৰপিছত মই ধুনীয়াকৈ দুপৰীয়া মানে ভাত পানী বনাই থৈছোঁ আহিব বুলি, তো নাহিলে। তাৰপিছত কল কৰিলোঁ, কৈছে আহোঁতে আহোঁতে সন্ধিয়া হ'ব চাগে, কিবা মানে কাম এটা ওলাল সেইটো কাৰণে। আৰু এতিয়া আমাৰ পিঠাগুড়ি হেৰি কৰিব, কিবা পিঠা বনাব চাগে। আৰু সেইদিনা মানে আলহী ঘৰত যাওঁতে, মাহী ঘৰত যাওঁতে
মানে আমাক কৈছিলে যে পিঠা এনেকৈ মানে ঘৰত নাৰাখিলে চব দি দিছোঁ, নাখা বুলি কৈছিলোঁ, চব লৈ গ'ল। তো এতিয়া আকৌ কৈছিলে তই সেইদিনাখন নাখালিয়ে পিঠা আকৌ বনাব বুলি কৈছিলে। মোৰ যে নালাগে এইবিলাক পিঠা চিঠা খাব মন নাযায়, মই বৰ এটা ভাল নাপাওঁ পিঠা। কেতিয়াবা লাড্ডু হ'লে খাই ভাল পাওঁ, মই আমাক যে লাড্ডুৱে বনাই দিওঁ আৰু পিঠা কিবাকিবি এইবিলাক বনাব নালাগে, দুটামান পিঠা বনাই দিওঁ আৰু। তো এইফালেকে টানি চকলৈ ফুৰি আছোঁ। ঠিক আছে বাৰু, পিছটা কেতিয়া আহে আহিলে দেখাম বাৰু আপোনালোকক। বেছি পিঠাগুড়ি হ'লে মানে আমাৰ মিলত দিদি, আমাৰ গাঁৱতে আছে মিল, আৰু কম হ'লে এক কেজি দুই কেজি হ'লে আমাৰ ঢেঁকীও আছে, আমাৰ ঢেঁকীতে হেৰি কৰি লৈ ভণ্টিক লৈ এয়া দেখিছে এতিয়া মানে গুড়ি কৰিব। অ' দানিছ, আবু আহি আছে, দানিছৰ দানিছৰ আবু আহি আছে। মোৰ বেটাৰ মুখখন যে সদায় ছিৰিয়াছ হৈ থাকে, মানে মই গম নাপাওঁ কিয়, মানে চবেই কয় মই ইমান হাঁহি থাকোঁ আৰু দানিছৰ মুখখন মানে সদায় ছিৰিয়াছ হৈ থাকে। বাপে গায়হে না, আছিলে চবেই কৈ থাকে বাপে গায়হে। আৰু এইফালে চাওক, আমাৰ পিঠা বনাবলৈ ষ্টাৰ্ট কৰিলেই এয়া তেলপিঠা বনাই আছে আৰু ইমান ধুনীয়াকৈ ফুলে নহয়, বনালে ইয়াতে গুড় দিয়া হৈছে। গুড় দিলে তেলপিঠাৰ সোৱাদটো মানে বহুত বেলেগ হৈ যায়, বহুত টেষ্টি হয় খাবলৈ। লগতে কলা জিৰা দিছে আৰু মই বেটাৰটোৱে বনাব নোৱাৰোঁ, বেটাৰটো বনালে ধুনীয়াকৈ মানে মানে হয় আৰু ফুলে বুলি কয় আৰু, কিন্তু মই আজিলৈকে ট্ৰাই কৰা নাই, মোৰ বহুত ভয় লাগে এইবিলাক তেলপিঠা নুফুলিলে বোলে, মানে নাজানো আৰু কি হয় মানুহৰ নজৰ তজৰ লাগিলে বোলে নুফুলে কিবাকিবি, আগৰ দিনৰ মানুহে বিশ্বাস কৰিছিলে। আৰু আগত বোলে এই পিঠাটো মানে বিয়াৰ টাইমত দিয়ে, মানে খীৰ আৰু পিঠা মানে এইটো থাকেই আৰু বুলি কয়। আৰু এইফালে মিষ্টাৰ আহি গ'ল, বহুদিন পিছত দেখিছে, একদম শকত হৈ গৈছে মানুহজন, মাছালা নজৰ নালাগে। আৰু এইফালে চাহ তাহ দিবৰ কাৰণে পিঠা আছিলে, তাৰপিছত চপ পকৰি এইবিলাক মিষ্টাৰ আহোঁতে লৈ আহিছিলে, আৰু কিবাকিবি আছিলে মিঠাই। তো ইমানখিনি নাখায় হ'লেও মানে এনেকৈ সজাই দিব লাগে ন, মানে কি বুলি কওঁ আৰু, মাৰ ঘৰত থাকিলে যেতিয়া মানে হাজবেণ্ড আহে অকণমান এনেকৈ সজাই পৰাই দিলে, নতুন নতুন প্লেটত দিলে ভাল লাগে আৰু। এইফালে ভণ্টিয়ে বনালে লাড্ডু আৰু ওপৰত এনেকৈ এয়া আমুল পাউডাৰ দি দিছে, তেতিয়া সোৱাদটো আৰু বেছি বাঢ়ি যায় বুলি কয় আৰু, নাজানো মই ভণ্টিক শিকাই দিছোঁ। তাৰপিছত এনেকৈ বনাবি আৰু সোৱাদটো বহুত ভাল লাগিব আৰু, সঁচাকৈ বহুত টেষ্টি হয় এনেকৈ খাবলৈ। সেইদিনা মাহীৰ ঘৰত লৈ গৈছিলে যে মাহীহঁতেও খাই বহুত তাৰিফ কৰিছিলে, তাৰপিছত আম্মা কৈছে ৰূপালী বনাই দিছে বুলি কৈছে, এয়া দেখিছেনে, দেখাত বহুত মানে ভাল লাগে আৰু খোৱাটো বহুত টেষ্টি হয়। তো এয়া সব ৰেডি কৰিছোঁ আৰু এনেকৈ। এইফালে আমি চাহ তাহ খালোঁ আৰু এয়া বাপ বেটা খেলি আছে, বহুত দিন পিছত লগ পাইছে যে। দানি যে প্ৰথমতে মুখৰ ফালে চাই আছিলে, তাৰপিছত এতিয়া মানে সিহঁতে কোচত যাব নিবিচাৰে, কানি আছিলে, এতিয়া চাপ মিলিছে। দানিছ অ বেটা, দানিছ দানিছ, আৰু একো নালাগে, বাপেকক পালে মানে আৰু একো নালাগে, এনেকুৱা হৈ গৈছে মোৰ বেটা আজিকালি। দানিছ ঘৰত থাকোঁতেও একে, ইয়াতে আহি একে। আমু ফালে চোৱা, এয়া এইফালে দুটামান পাৰ্চেল আহিছিলে, এইটো একচুৱেলি এটা এপৰ পৰা আহিছিলে, তাৰপিছত মিষ্টাৰ কৈছে খুলি চোৱাচোন কেনেকুৱা আহিছে। আৰু এফালে প্ৰথমটো আছিলে বেগ, বেগটো মই খুলি চাইছিলোঁ, বহুত ধুনীয়া আছে, বহুত কোৱালিটি ভাল, মানে ইনষ্টাগ্ৰামত এটা ভিডিঅ' বনাই দিব লাগে, ৰিলছ এটা বনাই দিব লাগে, আৰু মই সেইটো আপলোড কৰিলোঁ অলৰেডি, আপোনালোকে চাব। তো তিনিটামান বস্তু আছিলে, এটা বেগ আছিলে, এটা নাইটি আছিলে, আৰু কোৱালিটি কেনেকুৱা চব ইনষ্টাগ্ৰামতে গম পাব, মানে থাকে নহয় এটা মানে পাৰ্চেল আহিলে কেতিয়া খুলিম কেতিয়া খুলিম লাগি যায়। তাৰপিছত লাষ্ট ডেটটো আহি পাইছে যিহেতু, মানে এইটোৰ ওপৰত এটা শ্বৰ্ট দিব লাগে বুলি, তো উপায় নাপায় মিষ্টাৰ লগতেই লৈ আহিলে, এতিয়া ঘৰতে বহি এইটো ৰিল বনাব লাগিব। ইয়াতে এটা ফ্ৰক চুইডাৰ আছে, নাইটি আছে আৰু বেগ আছিলে, তিনিটা বস্তু আছিলে। তো কোৱালিটিটো বহুত ভাল আছিলে, আপোনালোকে গোটেই ডিটেইলছ বহুত কমত পাইছোঁ জানেনে, বহুত কমত গোটেই ডিটেইলছ ইনষ্টাগ্ৰামত গম পাব, মই লিংক দি দিম ইনষ্টাগ্ৰামত, আপোনালোকে চাব। আৰু এইফালে বেটাই মানে নিজৰ বাপেকক পাই ইমানেই হেপি হৈছে নহয়, একদম মই ভাবিছিলোঁ যে প্ৰথম প্ৰথম দেখি চাগে হয়তো মানে চিনি নাপাব, ভয় খাব, কিন্তু লগে লগে মানে এডজাষ্ট হৈ গ'ল আৰু মিলি গ'ল, মানে মনত আছে, সদায় সদায় ভিডিঅ' কল কৰে দুই তিনিবাৰ এনেকৈ চায় আৰু। তো সেইটোৱে আৰু দানিছে পাহৰা নাই, দেখিছেনে কেনেকৈ হাঁহি আছে। আৰু এইফালে এতিয়া ভাত দিলোঁ মিষ্টাৰক, এফালে আছে শ'ল মাছৰ ভুনা, অকণমান হেৰি টাইপৰ পিঁয়াজ কাটি দি বনাইছে, এয়া মহৰ মাংস, আৰু এফালে মাছ ভাজা, এয়া মাছ, আৰু এইটো মোৰ কাঁহী ষ্টীলৰ, এয়া চলি যায় আৰু দিয়কচোন, সদায়তো ষ্টীলৰ কাঁহীতে খাওঁ, কিন্তু যেতিয়া মানুহজন আহে তেতিয়া অকণমান মানে আমি চব ছোৱালীবোৰ চাগে এনেকুৱাই হয় ন, মাৰ ঘৰত মানে যেতিয়া হাজবেণ্ড আহে তেতিয়া ভাল ভাল বস্তু দিলে ভাল লাগে আৰু মনটো ভাল লাগি যায়। ভাত খোৱাৰ পিছত এতিয়া মিষ্টাৰে খাই আছে মিঠাই,
মিষ্টাৰে কয় মানে ভাত খোৱাৰ আগত খাব নালাগে, পিছত খালে তেতিয়া ধুনীয়া হজম হয় বুলি কয় ন। লাজ পালে, নতুন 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 হেৰি মানে দৰা যেতিয়া ঘৰত আহে এনেকৈ মানে লাজ কৰে যে মিষ্টাৰে আমাৰ ঘৰত আহিলে এনেকুৱা লাজ কৰে। সেই গাইজ ভাত পানী খাই ল'লোঁ আৰু এইফালে চাওক বাপ বেটাৰ অৱস্থা। এয়া দেখিছেনে আঁঠুৱাৰ তলত, মানে আমাৰ ইয়াত বিৰাট মহ, মানে বিৰাট মহ আৰু কি বুলি ক'ম। বহি থাকিলেও দিনৰ ভাগতো মহ, ৰাতিৰ ভাগতো আৰু ক'বই নালাগে, সেইটো কাৰণে ভয় লাগে ন বেটাক মানে কিবাকে যদি এনেও দুদিনটা এনেকৈ মানে হেৰি দিছে আৰু। তো এইফালে চাওক খেলি আছে দানিছ। হে আজি আবুক পাই একদম আমুক পাহৰি গৈছে তুমি, আজি আবুক পাই একদম দানিছে, মোৰ কথা মনতেই নকৰে অ দানিছ। তো ঠিক আছে গাইজ, আজি ব্লগটো এনেকৈ সামৰিছোঁ আৰু কাইলৈ গুচি যাব লাগিব, মানুহজন আহিছে যিহেতু নিবলৈ। এইজনৰ কথা আৰু কি ক'ম, আপোনালোকেতো চবেই গমেই পায়। তো আমাৰ ব্লগটো যদি চাই ভাল পালে প্লিজ লাইক এটা কৰি দিব, আৰু আমাৰ চেনেলত যদি নতুন আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। তো ঠিক আছে গাইজ, লগ পাম আৰু এটা মজাৰ ব্লগৰ সৈতে। তো তেতিয়ালৈকে ভালে থাকক, সুস্থ থাকক।